छात्र छात्री आज आम अनुशीन 2.3 एक नम्बर प्रश्न तो आम चुना एक्स किूब प्लस थ्राइस एक्स स्क्वायर प्लस थ्राइस एक्स प्लस वान तलर बहुपदेरे हरण कर भागशेष निर्णय कर भागशेष कम कि बुझ लगे जो बहुपदेरे बहुपदक आम हरण लगे हरण कर पिछत आम लास्ट जी बाकी थको तक भागशेष क्या है कि अक जदि भागशेष उलिया क्य तेहले भागशेष उपबाद्य व्यवहार कर शर्टकाट आम तर भागशेष तो उलिया पार चुना भागशेष उपबाद्य व्यवहार कर भाजक जो मानी जीहेरे हरण कर बहुपद तो शून्य उलिया लग लगे तो शून्य निर्णय कर आगर अनुशीन आम शिकी यू हम आम भागशेष सरी भाजक और यू हल भाज्य मैं इकमें यूरे हरण लगे तो जीहेरे हरण करा तर शून्य उलिया लगा आगते तार माने एक्स प्लस वान आसे तार समान शून्य लिखा लिखी एक्सर मान तो उलिया दिया एक्सक राखि दिले वान सोफाले गले हो जाबो किहर माइनासर तार माने एक्स प्लस वान बहुपद तो शून्य आम पाल कि माइनासर वान इतना कि आमी काक हरण लगे यू हल जीटक आम हरण कर भाज्य पी एक्स इकुअल किमान एक्स क्यूब प्लस थ्राइस एक्स स्क्वायर प्लस थ्राइस एक्स प्लस वान ठीक है तो यू हल भाज्य इतना तुम लोग बहुपद तो शून्य कि माइनास वान बहुवा दिले जी ऊल्ब पी एक्स मान सीटे हो जा भागशेष इतने तुम लोग चुना पी लिखा एक्सर मान लिखा कि माइनासर वान इकुअल एक्सर जगह माइनासर वान तार ऊपर क्यूब प्लस थ्री इंटु माइनासर वान तार ऊपर स्क्वायर प्लस थ्री इंटु माइनासर वान प्लस कि वान ये आम कौर लिखिल इार लिखिल भल्के सबा एक्सर जगत माइनास वान तार ऊपर क्यूब प्लस आको थ्री यू पूरण एक्सर जगत माइनास वान तार ऊपर स्क्वायर प्लस थ्री इंटु एक्सर जगत माइनास वान आको प्लस आको वान ठीक है इतना चुना आम क्यूब करम यू मन रखा वान क्यूब मानने वान इंटु वान इंटु वान मानने एक एगुण एक एगुण एक हम और माइनास थी ऊपर घाट तो जो बेजूर है तीन माइनास थी जा पूरण कि आम पूरण एम प्रथम स्कोर काम तो पीछे आम पूरण काम तो पारिम प्लास चीन आसे दिल थ्री आज लिखिल कितु माइनास वान स्कोर मानने वान और माइनास घाट तो जोर आज मानने प्लास वान हो जा इतना जीत स्कोर क्यूब ना गति पूरण पारिम और पूरण करोते चबा इत माइनास चीन प्लास चीन तमान माइनास प्लास कि माइनास गुण प्लास कि वान काम कर आगते पूरण काम तो लगे कि माइनास वान प्लास गुण तीन आको माइनास प्लास वान ठीक है पूरण काम शेष हल इतना जुग वियोगर काम जुग वियोगर काम कर जुगर तीन आस जुगर एक आस जुगर हो गल चार वियोगर तीन वियोगर एक वियोगर हो जा चार इतना चार चार गल कि शून्य जी मान पासा ये हल भागशेष सेकेंड तो चबा एक्स माइनास वान बाय टू तार माने एक्स माइनास वान बाय टू आम हरण लगे बहुपद तो आम एक्स माइनास वान बाय टू की उलियाम शून्य उलियाम शून्य उलिया एक्सर मान आम कि पा वान बाय टू पा इतना पी एक्स बहुपदक आम हरण हमें कि लगे इतना एक्सर मान तो बहुत लगे पी लिखिल इंटु एक्सर जगह वान बाय टू इकुअल एक्सर जगत वान बाय टू तार ऊपर लिखा क्यूब प्लस आको थ्री इंटु
एक्स जेगत वन बाय टू तार ऊपर की ऐसे स्क्वायर से आको प्लस सीन से थ्री से इनटू एक्स जेगत आही बो वन बाय टू तब से प्लस की माना से वन इतने की कोडी बस वा ए क्यूब टू किंतु द्वितीय बबो इतने वन क्यूब माने वन टू क्यूब माने एट प्लस इरु पुरन नो कोडी बाकर स्क्वायर से তিনি লিখিলো পূরণ ওয়ান স্কোয়ার মানে ওয়ান টু স্কোয়ার মানে ফোর প্লাস এটা দুই এগুণ সরি তিন এগুণ তিন তিনটা উপর সংখ্যা উপর পূরণ হব আর তলত কিমান আছে দুই প্লাস কিমান ওয়ান এতিয়া আমার দেখা গেছে পূরণের কাম বাকি আছে নাই আগতে পূরণের কাম তো আমি করে লব লাগবে তারপর আমি যোগ যোগের কাম করি স্যার ওয়ান বাই এইট জায়গা থাকিব প্লাস এটা যদি আমি পূরণ করো তিন এগুণ তিন তলত থাকিল চারি প্লাস কিমান আছে থ্রি বাই টু প্লাস কিমান ওয়ান এতিয়া আমি লহাগু লম আট চারি দুই লহাগু আহিব কিমান আট আহিব কেনেকে হয় গম পাইছেন নাই যদি এটা আনটোত হরণ যায় তেনহলে ডাঙরটোয়ে লহাগু এটা আঠ আঠত যাব কেবার এবার আমি ভগ্নাংশর যোগ বিয়োগ করিলে প্রথমত আমি লহাগু লব লাগিব লহাগু লওয়ার পিছত এই হরবিলাকের লহাগু হরণ করিব লাগিব যিমান বার যাব সেইটোৰে লবক আমি পূৰণ কৰিব লাগিব আঠ আঠত যাব এবাৰ এক দি ওপৰটোক পূৰণ কৰিলে এক এগুণ এক চাৰি যাব আঠত দুবাৰ দুই দি ওপৰটোক পূৰণ কৰিলে দুই তিনি গুণ ছয় দুই যাব আঠত চাৰিবাৰ চাৰি তিনি গুণ বাৰ ইয়াৰ তলত একো নাই মানে এক এটা আছে এক যাব আঠত আঠবাৰ আঠ এগুণ আঠ তলত আঠ ওপৰত বাৰ আৰু আঠে হ'ল বিশ ঠিক আছে অকল এক্স আছে মানে এক্সেরে হরণ করব লাগে ইয়ার যদি শূন্য হইলেও আমি বহুপদটো যিমানে আছে তার সমান জিরো দিলো তার মানে এক্স সমান জিরো পাই গলো ঠিক আছে এতিয়া তোমালোকে ইয়াত এক্সর জায়গা জিরো বহুয়াই যাবা এক্সর জায়গা জিরো ইকুয়াল জিরো লিখি কিউব প্লাস থ্রি ইন্টু জিরো স্কোয়ার প্লাস থ্রি ইন্টু জিরো প্লাস ওয়ান ঠিক আছে এতিয়া জিরো কিউব মানে জিরোই থাকিব জিরো স্কোয়ার মানে জিরো জিরোর লগত থ্রি ইন্টু করলে জিরোই হব প্লাস থ্রি ইন্টু জিরো মানে জিরোই হব প্লাস কিমান থাকিল ওয়ান তো ওয়ানের লগত আমি জিরো প্লাস করলে আমি ওয়ানেই পাম ঠিক আছে এতেকে ভাগ হে ওয়ান চারি নম্বর টু সাবা এক্স প্লাস পাই বলি কইছে ঠিক আছে মানে এক্স প্লাস পাই দিয়ে আমি হরণ করিব লাগে তার মানে এক্স প্লাস পাই ইকুয়াল আমি জিরো লিখিলাম লিখি এক্সর মান যদি উলিয়াও মাইনাসর পাই বলি পাম ঠিক আছে এতিয়া আমার পি এক্স বহুপদটো আছিলে যে এক্স কিউব প্লাস ট্রাইস এক্স স্কোয়ার প্লাস ট্রাইস এক্স প্লাস ওয়ান এতিয়া আমি কি পাম এক্সর জায়গাত পাম মাইনাসর পাই ইয়াতো আমি এক্সর জায়গাত মাইনাসর পাই লিখিম তার উপরত কিউব প্লাস থ্রি ইন্টু এক্সর জায়গাত মাইনাসর পাই তারপর স্কোয়ার প্লাস থ্রি ইন্টু মাইনাসর পাই প্লাস ওয়ান এটা মাইনাসর পাই কিউব মাইনাস আছে কিউব করলে এটা যেহেতু বেজুর আছে গতি মাইনাস থাকি যাব আর পাই কিউব করলে যেহেতু পাইর মান নাই ইয়াত একো গতি পাই কিউব থাকি যাব প্লাস থ্রি আছে লিখিল আর পাই স্কোয়ার মানে পাই স্কোয়ারে থাকিব আর মাইনাসটো কি হয়ে যাব স্কোয়ার আছে মানে জোর হয়ে আছে প্লাসর হয়ে যাব মাইনাস মানে আছে প্লাস হয়ে যাব এইটো স্কোয়ার কিউব নাই আমি ডাইরেক্ট পূরণ করিব পাৰিম এটো মাইনাসে প্লাসে হব মাইনাস থ্রির লগত পাই ইন্টু করলে থ্রাইস পাই প্লাস কিমান ওয়ান ইয়াত পাই কিউব থকা আৰু যেহেতু নাই পাই স্কোয়ার থকা আৰু নাই পাই থকা আৰু নাই অকল সংখ্যা আৰু নাই তার মানে ই এটা আটাইকেইটা বিসদৃ হৈ আছে গতি আৰু যোগ বিয়োগ করব নোৱাৰিম এইটোৱে হব তার ভাগহে মাইনাসৰ পাই কিউব প্লাস থ্রাইস পাই স্কোয়ার মাইনাস থ্রাইস পাই প্লাস ওয়ান
पांच नम्बर तो चबा फाइव प्लस टूवाइस एक्स इकुअल आम जीरो लिखीम ये बहुपद तो शून्य उलियब लगे तार मैं एक्स मान उलियबा प्रथम टूवाइस एक्स रखा फाइव लै जा कि हर माइनास इतना एक्सक रखा दुई कत जा तलत ऊपर थकिल माइनास फाइव ठीक है आम एक मान पाल पी एक्स आमान एक्स किूब प्लस थ्राइस एक्स स्कुआर प्लस थ्राइस एक्स प्लस वान एक्स मान आज माइनास फाइव बै टू इकुअल इतना एक्स मान माइनास फाइव बै टू तार ऊपर किूब प्लस थ्री इंटू एक्स मान हम माइनास फाइव बै टू तार ऊपर स्कुआर प्लस थ्री इंटू माइनास फाइव बै टू प्लस कि वान এইটো যদি আমি কিউব কৰো কিমান পাম চোৱা ফাইভ কিউব মানে পাঁচ তিনিটা পূৰণ পাঁচ পাঁচ গুণ পঁচিশ পঁচিশ পাঁচ গুণ এশ পঁচিশ আৰু ঘাটটো বেজোৰ আছে গতিকে মাইনাচ থাকি যাব টু কিউব মানে হ'ব এইট প্লাছ থ্ৰী ইনটু ফাইভ স্কুৱাৰ মানে হ'ব টুৱেণ্টি ফাইভ আৰু টু স্কুৱাৰ মানে হ'ব ফ'ৰ মাইনাচ আছে ঘাটটো জোৰ আছে প্লাছ হৈ যাব আৰু ইয়াত যিহেতু ঘাট নাই আমি পূৰণ কৰিব পাৰিম মাইনাচে প্লাছে লিখিম মাইনাচ আৰু তিনি পাঁচ গুণ হ'ব গৈ পোন্ধৰ এইটো ওপৰৰ সংখ্যা ওপৰৰ তলত পূৰণ হ'ব আৰু তলত থাকিল দুই প্লাছ কিমান ওৱান তাৰপিছত চোৱা আমি এতিয়া পূৰণৰ কামটো কৰিব লাগিব ইয়াত পূৰণ কৰিলে খালি তিনি পঁচিছ গুণ পঁয়সত্তৰ বাকীখিনি চেম থাকিব ঠিক আছে মাইনাছ ওৱান টুৱেণ্টি ফাইভ বাই এইট প্লাছ তিনিৰে পঁচিছক পূৰণ কৰিলে হ'ব পঁয়সত্তৰ হ'ব বাই ফোৰ মাইনাছ ফিফটিন বাই টু প্লাছ ওৱান এতিয়া আমি ভগ্নাংশৰ যোগ বিয়োগ কৰিবলৈ হ'লে আমি লহাগু ল'ম আঠ চাৰি আৰু দুই লহাগু আঠ আহিব আঠ আঠত যাব এবাৰ এক দি ওপৰটো পূৰণ কৰিলে এইটোৱে থাকিব চাৰি যাব আঠত দুবাৰ দুই দি ওপৰটো পূৰণ কৰিলে দুই পাঁচ গুণ দহৰ শূন্য থাকিলে এক দুই সাত গুণ চৈধ্য একে পোন্ধৰত মানে ডেৰশ মাইনাছ দুই যাব আঠত চাৰিবাৰ চাৰি দি ওপৰটো পূৰণ কৰা চাৰি পাঁচ গুণ বিশ শূন্য থাকিল দুই চাৰি গুণ চাৰি দুই ছয় ইয়াৰ তলত এক আছে এক যাব আঠত আঠবাৰ আঠ এগুণ আঠ তলত আঠ এতিয়া তোমালোকে যোগ বিয়োগৰ কামখিনি কৰিবলৈ প্ৰথমতে যোগৰখিনি লিখা একলগত যোগৰ আছে ওৱান ফিফটি আৰু এইট মানে ওৱান ফিফটি এইট ঠিক আছে আৰু বিয়োগৰ আছে চোৱা ওৱান টুৱেণ্টি ফাইভ আৰু বিয়োগৰ কিমান ছিক্সটি আছে এই দুটা একে চিন আছে গতিকে যোগ কৰি দিয়া ওৱান টুৱেণ্টি ফাইভ আৰু ছিক্সটি হ'বগৈ ওৱান এইটি ফাইভ তলত আঠ আছে ওৱান এইটি ফাইভ আছে মাইনাছৰ আৰু ওৱান ফিফটি এইট আছে প্লাছৰ বেলেগ বেলেগ চিন গতিকে বিয়োগ কৰিবা পোন্ধৰৰ পৰা আঠ গ'লে থাকিব সাত ইয়াত কিমান আছে এতিয়া সাতৰ পৰা পাঁচ গ'লে থাকিব দুই আৰু এইফালে ওৱানৰ প্ৰমাণ গ'ল একো নাথাকে এতিয়া মাইনাছৰ বেছি নে প্লাছৰ বেছি তোমালোকে চোৱা যিহেতু মাইনাছৰ বেছি আছে গতিকে মাইনাছৰ থাকি যাব মাইনাছৰ টুৱেণ্টি ছেভেন বাই এইট এতিয়া আমি ভাগ শেষ পালোঁ মাইনাছৰ টুৱেণ্টি ছেভেন বাই এইট ঠিক আছে এতিয়া দুই নম্বৰ প্ৰশ্নটো চাবা যে এক্স কিউব মাইনাছ এ এক্স স্কুৱাৰ প্লাছ ছিক্স এক্স মাইনাছ এক এক্স মাইনাছ এৰে হৰণ কৰিলে পোৱা ভাগশেষ উলিওৱা ইয়াতো আমি ভাগশেষ উলিয়াব লাগিব অকল যদি ভাগশেষ উলিয়াবলৈ কয় তেনেহ'লে আগৰ নিচিনাকৈ ভাগশেষ উপপাদ্য প্ৰয়োগ কৰি দিবা যাক হৰণ কৰিব লাগে সেইটো পি এক্স ল'বা আৰু যিহেৰে হৰণ কৰিব লাগে তাৰ শূন্য উলিয়াই ল'বা ঠিক আছে এক্স মাইনাছ এৰে হৰণ কৰিব লাগে এক্স মাইনাছ এ ইকুৱেল জিৰ' এতেকে এক্স ইকুৱেল কিমান হ'ব এ আমি এক্স মাইনাছ এ বহুপদটো শূন্য উলিয়ালোঁ মানে কথাটো একচুৱেল লিখি দিব পাৰা যে এক্স মাইনাছ এৰ শূন্য কিমান পালা এ পালা এতিয়া আমি যাক হৰণ কৰিব লাগে সেইটো আমি পি এক্স বুলি আমি ল'ম কিমান আছে যে এক্স কিউব মাইনাছ এ এক্স স্কুৱাৰ প্লাছ ছিক্স এক্স মাইনাছ এ এতেকে পি এক্সৰ জেগাত আমি লিখিম এ ইকুৱেল এক্সৰ জেগাত এ তাৰ ওপৰত কিউব
माइनास ए इंटू एक्सर जगत बहुत ए तार ऊपर की आज स्क्वायर प्लस सिक्स एक्सर जगत किए हम ए माइनास कि ए किऊब आम लिखिल माइनास यू पूरण पूरण हम भूमि चुआ एक आसने घाट विलाक जुग करा तो भूमि एक आसा लिखा और घाट दूटा एट कटा हम तीन प्लस सिक्स ए माइनास ए किऊब माइनास और ए किऊब प्लस केन्सल कर ठीक है छटा एर पर एटाए वियोग कर थकिल पाँचटा ठीक है एटे निर्णय भाग से हमगे फाइव ठीक है तीन नम्बर प्रश्न तो चाबा सेवेन प्लस थ्री सिक्स क्यूब प्लस सेवेन एक्सर एट उत्पादक है नए परीक्षा कर तमान बहुपदर एट उत्पादक है उत्पादक है नी कम के सबा तमान ये हरण करण भाग शेष जीरो पाओ उत्पादक है गम पाम और जो भाग शेष जीरो न उत्पादक न गम पाने उत्पादक हमले हम भाग शेष जीरो हम लगे तमान इतना अक भाग शेषर कथा पी एक्स आम किहेरे हरण कर सेवेन प्लस थ्री सिक्स हरण कर शून्य उलिये ला थ्री सिक्स इक्वल माइनास सेवेन हम कारण सेवेन लै जा सोफाले माइनास हम इतना जो एक्सक राखि दूँ कत जा तलत जा ऊपर थको माइनास सेवेन एटे सेवेन प्लस थ्री सिक्स शून्य कि पाला माइनास सेवेन बाय थ्री एट पी एक्स लबा पी एक्स इक्वल थ्री सिक्स क्यूब प्लस सेवेन एक्स ठीक है इतना एक्सर जगत तार मान बढ़ा दिया सेवेन बाय थ्री हल समान थ्री इंटू कि हम माइनास सेवेन बाय थ्री तार ऊपर कि क्यूब प्लस थ्री इंटू माइनास सेवेन बाय थ्री यू क्यूब जो करूँ सेवेन क्यूब सेवेन क्यूब मानने सेवेन इंटू सेवेन इंटू सेवेन तो दूटा हाथ पूरण कर सत हाथ गुण ऊनपचास आको हाथ पूरण कर पा तुम लोग थ्री फोर्टी थ्री ठीक है और इतना माइनास आ घाट तो बेजोर आस गए माइनास थी जा तीन पूरण कर हमगे तीन तीन गुण न तीन गुण सत्ताईस ठीक है और इतना जीत स्क्वायर क्यूब एक ना डायरेक्ट पूरण करा जो तले ऊपर हरण जाए ना जाए ऊपर ऊपर पूरण कर माइनास प्लस माइनास तलत तीन आस ऊपर सत सत गुण ऊनपचास इतना चुना यू ऊपर संख्या और तलर संख्या यू ऊपर संख्या जो कटाकुटी जाए तले ऊपर आम कटाकुटी कर लम जो कटाकुटी ना जाए ऊपर खिम ऊपर पूरण कर जा न बार तार माने थाकिल माइनास थ्री फोर्टी थ्री बाय नाइन और इफाले माइनास फोर्टी नाइन बाय थ्री इतना आम जानू भग्नांशर जुग वियोग कर लहागु लब लगे न और तीन लहागु उलियबले हम तुम लोग चुना तीनरे नत हरण जा ना जा नत जाबार जा तमान तीन हरण गई आसे जो हरण जाए डांगर टे हम तर लहागु न नक हरण कर एबार जा एक ऊपर पूरण कर थ्री फोर्टी थ्री ऊल माइनास तो माइनास दिल तीन नत जा बार तीन ऊपर पूरण कर तीन गुण सत्ताईस हाथ थकिल दुई तीन चार गुण बार दिए चौध इतना एक माइनास एक माइनास एक चीन आस मैं आम जुग कर हाते तीन दहर शून्य थकिल एक चार चार आठ एक चार किहर थ माइनास तलत कि नाइन ठीक है जुग तो अलग भूल से चुना हाते तीन दहर शून्य उकला एक आसे चार चार आठ और उकला एक न हो जा चार ठीक है इतना भाग शेष तो आम पाने जीरो पाने नट इकुअल जीरो जीतु
जेहेतु भागे भागे नॉट इक्वल जीरो गति के जेहेतु भागे नॉट इक्वल जीरो गति के ये जितु आमा खुद दिसिले प्रश्न तो है इमान इमान रड़ा उत्पादक होने न होए अमी की को बोले उत्पादक न होए ता माने सेवन प्लस ट्राइसेक्स सेवन प्लस ट्राइसेक्स ट्राइसेक्स क्यूब प्लस सेवन एक्स और एटा उत्पादक नहय ठीक है चार नम्बर प्रश्न तो सबा भागफल और भागशेष निर्णय करा प्रश्न कि कैसे एक नम्बर तो चुना एक्स किूब माइनास फोर एक्स स्कोर प्लस ट्वाइस एक्स प्लस फाइव एक्स माइनास टू रे भाग कर अक भागशेष उलिया कलेन आगर निचिने दिलोहन पी एक्स धरी और जीतु इतना भागफल कथा उल्लेख कर तुम लोग हरण तो कर देखा लगे इनके ठीक है আমি এনেকে হরণ কৰিবলৈ হলে এই হরণ করার নিয়মটো কি আছে তোমালোকে ভালকে বুজি লবা প্রথম কাম হব ইয়াক সিরিয়ালি সজোৱাটো সজোৱা মানে প্রথমতে এক্স কিউব থকা ডাঙৰৰ পৰা হৰলৈ ঘাটবিলাক চাবা এক্স কিউব থকা পিছত এক্স স্কোয়ার থকা পিছত এক্স থকা পিছত সংখ্যা কেতিয়াবা উল্টা পুল্টা থাকিব পাৰে তাক সজাই লবা ইয়াতো সজাবা তাতো সজাবা সেকেন্ড কাম হব প্রথমটোৰে প্রথমটোক হরণ করা एक्सरे जदि एक्स किूबक हरण करूँ हरण कर घाट बिलाक माइनास है ठीक है एक्सरे जो एक्स किूबक हरण करा एक्स कईटा तीन एट बद जा तमें एक्स कईटा हम गई दूटा ठीक है एक्सरे एक्स किूबक हरण कर बार जा एक्स स्कोर बार जा एक्स स्कोर तुम लोग दुटा कि लगे इतना पूरण कर प्रथम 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 हरण कर एक्स स्कोर पाल এই x স্কোয়ারে আকো দুইটা পূরণ করে তলত লিখিব লাগিব সো x স্কোয়ারৰ লগত x পূরণ কৰিম পূরণ কৰিলে ঘাত বিলাক কিন্তু যোগ হয় তে x কেটা হৈ যাব তে তিনটা ঠিক আছে প্লাসে মাইনাসে মাইনাস x স্কোয়ারৰ লগত 2 ইনটু কৰিলে হ'ব 2x স্কোয়ার হল এতিয়া আমি কৰিব লাগে বিয়োগ আৰু মনত ৰাখিবা বিয়োগ কৰিলে তলৰ চিহ্ন হলনি হৈ যায় এটো প্লাসৰ আছে মাইনাসৰ ধৰিবা এটো মাইনাসৰ আছে প্লাসৰ ধৰিবা ঠিক আছে প্ৰথমটো সদায় কেনসেল যায় এক্স কিউব যোগৰ এটা এক্স কিউব বিয়োগৰ এটা এটো কেনসেল ইয়াত চাই দিয়া এক্স স্কোয়ার ইয়াতো এক্স স্কোয়ার আমি যোগ বিয়োগ কৰিব পাৰিম হদৃ হ'ব লাগিব সবা আকো চাৰিটা এক্স স্কোয়ার আছে বিয়োগৰ আৰু দুটা এক্স স্কোয়ার আছে যোগৰ বেলেগ বেলেগ চিহ্ন আছে সেই কাৰণে আমি বিয়োগ কৰিম চাৰিটাৰ পৰা দুটা গলে দুটা এক্স স্কোয়ার কিহর থাকিব বিয়োগর থাকিব কারণ বিয়োগর বেশি আছে বাকি খিনি নামি আহিব প্লাস টুয়েস এক্স প্লাস ফাইভ হয়ে গেল প্রথম স্টেপ আমার হয়ে গেল সেকেন্ড স্টেপ আকো প্রথমটোরে প্রথমটোক তোমালোকে হরণ করিবা প্রথমটোরে প্রথমটোক হরণ কেনেকে করিবা সব প্রথমটো কিমান আছে এক্স আছে ইয়াত কিমান আছে টুয়েস এক্স স্কোয়ার মানে টুয়েস এক্স স্কোয়ারক এক্সরে হরণ করিবা মানে এইটো নিয়মটো জানি যে হরণ করা এক্স উপর কেটে দুটা তলত কেটে এটা এটা এক্স কেনসেল যাবগে থাকিব টুয়েস এক্স ধরে পারছেন না তো এক্সের যেটা টুয়েস এক্স স্কোয়ার হরণ করিবা তার আগতে প্লাসে মাইনাসে মাইনাস টু দি লবা তারপর সংখ্যা ইয়াত আছে কিমান এক এক দুই যাব দুবার বুঝি পাইছেন না এক্সের যেটা এক্স স্কোয়ার হরণ করিবা ইয়াত এক্স স্কোয়ার দুটা আছে এক্স এটা কাটা যাবগে এটা এক্স থাকিব হল এটা এই মাইনাসর টুয়েস এক্সের আকো ইহ দুটা পূরণ করি তলত লিখিব লাগিব মাইনাসে প্লাসে মাইনাস দুই এগুণ দুই এক্সর লগত এক্স পূরণ করা এক্স স্কোয়ার মাইনাসে মাইনাসে প্লাস দুই দুই গুণ চারি লগত কি আছে এক্স হল পূরণ করা হয়ে গেল এতিয়া আমি আকো বিয়োগ করিম আর বিয়োগ করলে তলর সিন সলনি করব লাগিব ই মাইনাসর আছে প্লাসর ধরিম ই প্লাসর আছে মাইনাসর ধরিম ঠিক আছে তো দুটা এক্স স্কোয়ার আছে বিয়োগর দুটা এক্স স্কোয়ার আছে যোগর তো ক্যানসেল গল সদায় প্রথম তো ক্যানসেল যায় বলে মই কৈছোই আর এই দুটা সব এক্স থকা বিয়োগর চারিটা এক্স যোগর দুটা এক্স বেলেগ বেলেগ সিন আছে আমি বিয়োগ করিম চারিটা এক্সর বা দুটা এক্স গলে থাকিব দুটা এক্স কি হয় বেশি আছে বিয়োগর বেশি আছে আর উপর নামি আইব হল এতিয়া আকো প্রথমটোরে প্রথমটো হরণ করিবা কা হরণ করিবা প্রথমটো ইয়াত আছে টুয়েস এক্স
তা হরণ কৰিবা কি হৰে এক্স হৰণ কৰিবা এক্স কেনসেল কৰি থাকিব কিমান মাইনাস 2 এটো নিয়ম আৰু বুজিলা প্লাসে মাইনাসে মাইনাস 1 2 যাব দুবার এক্স এক্স কাটা যাব প্রথমটোৰ প্ৰথমটো হৰণ কৰিলে আমি এটো পাবা মাইনাস 2 হল মাইনাস 2 এই মাইনাস 2 ৰে তোমালোকে আকৌ দুইটাকে পূৰণ কৰিবা মাইনাসে প্লাসে মাইনাস 2 দি এক্স ক পূৰণ কৰিলে হ'ব গৈ 2x এক্স মাইনাসে মাইনাসে হ'ব প্লাস 2 2 গুণ 4 এতিয়া তলৰ চিন আমি এতিয়া আমি বিয়োগ কৰিম আৰু বিয়োগ কৰিলে তলৰ চিন মিলাক আমি হৰণি কৰিম ই মাইনাসৰ আছে হৈ যাব প্লাসৰ ই প্লাসৰ আছে হৈ যাব মাইনাসৰ দুটা এক্স বিয়োগৰ দুটা এক্স যোগৰ দু কেনসেল 5 যোগৰ 4 বিয়োগৰ তে 5ৰ পৰা 4 গলে কিমান থাকিল 1 যোগৰ বেছি আছে কাৰণে যোগৰ তাৰ মানে আমি এতিয়া ভাগফল ভাগে এবাৰ দুইটাই পালো এতেকে ভাগফলে ওপর যেটি ওলাইছে এক্স স্কোয়ার মাইনাস টুয়াইস এক্স মাইনাস 2 আর ভাগে আমি তলত যেটি পাইছো এটা হল ভাগে ঠিক আছে এনেকৈ তোমালোকে বাকিবিলাক করবলে ট্রাই করব লাগবে।